All the viewers, please register for free e-passport, free e-citizenship and e-passport of Kailasa. If you register for free e-citizenship and free e-passport, you will get all the updated informations about Kailasa continuously. Dharkhanat abhijukta swayambhu ishwore pratistha korile dekh. Swayambhu ishwore pratistha kora koilakhat arambho korile visa aru biman sewa. Juat barkha dharkhanat abhijukta hoi palayan korisil swayambhu ishwar Nityanandai. Egoraki swayambhu ishwar Nityanandak apuni nishchoy chini paise. Juat barkha egoraki swayambhu ishwar Nityanandai nijore egoraki bhaktok dharkhan korisil. আৰু ধৰখনৰ ঘটনাত অভিযুক্ত হোৱাৰ পাছতে ভাৰতৰি পলায়ন কৰিছিল এইগৰাকী স্বয়ম্ভূ ঈশ্বৰ নিত্যানন্দই। ভাৰতৰি পলায়ন কৰাৰ পাছতে এইগৰাকী স্বয়ম্ভূ ঈশ্বৰ নিত্যানন্দই প্ৰতিষ্ঠা কৰিছিল কৈলাশ নামৰ এখন দেশ। আৰু এইবাৰ এইগৰাকী স্বয়ম্ভূ ঈশ্বৰ নিত্যানন্দই স্থাপন কৰা কৈলাশ প্ৰদেশৰ বাবে ভিছা প্ৰদানৰ কথা ঘোষণাও কৰিছে। নিত্যানন্দে কৈলাশ নামৰ এখন নতুন দেশ গঠন কৰাৰ কথা অলপতে ভিডিঅ' বাৰ্তাৰ জৰিয়তে দাবী কৰিছিল আৰু শেহতীয়াকৈ ভাইৰেল হোৱা আন এটা ভিডিঅ'ত এইগৰাকী স্বয়ম্ভূ ঈশ্বৰ নিত্যানন্দই তেওঁৰ ভক্তসকলক উদ্দেশ্যি কয় যে কৈলাশলৈ আহিবলৈ বিচৰা ব্যক্তিসকলে ভিছাৰ বাবে আবেদন জনাব পাৰিব। এই ভিডিঅ'টোত নিত্যানন্দই প্ৰকাশ কৰা মতে কৈলাশ ভ্ৰমণলৈ আহিব বিচৰা ব্যক্তিৰ বাবে ইতিমধ্যে চাৰ্টাৰ্ড বিমান সেৱা মুকলি কৰা হৈছে। নিত্যানন্দই লগতে কয় যে কৈলাশ ভ্ৰমণ কৰিব বিচৰা ব্যক্তিক মাত্ৰ তিনিদিনহে দেশখনত থকাৰ বাবে অনুমতি দিয়া হ'ব। নিত্যানন্দই কৈলাশ ভ্ৰমণৰ বাবে প্ৰয়োজনীয় পথ নিৰ্দেশনাসহ মানচিত্ৰ ছ'চিয়েল মিডিয়াৰ জৰিয়তে প্ৰকাশ কৰিছে। ভক্তসকলক প্ৰথমে বিমানযোগে অষ্ট্ৰেলিয়ালৈ আহিবলৈ আৰু তাৰ পৰাই কৈলাশলৈ চাৰ্টাৰ্ড বিমান সেৱাৰ ব্যৱস্থা আছে বুলি ভিডিঅ'টোত উল্লেখ কৰিছে। কৈলাশ ভ্ৰমণকাৰী ভক্তসকলক শিৱ দৰ্শনৰ বিৰল সুযোগ প্ৰদান কৰা হ'ব বুলিও স্বয়ম্ভূ ঈশ্বৰৰূপী নিত্যানন্দই দাবী কৰিছে। উল্লেখযোগ্য যে ধৰখনৰ গোচৰত অভিযুক্ত নিত্যানন্দই যোৱাটো বছৰত ভাৰতৰ পৰা পলায়ন কৰি কৈলাশ সাম্ৰাজ্য প্ৰতিষ্ঠা কৰাৰ কথা ঘোষণা কৰিছিল। কৈলাশত নিজা মুদ্ৰা, ৰিজাৰ্ভ বেংক আৰু অন্যান্য সকলো সা সুবিধা থকা বুলিও তেওঁ দাবী কৰিছে। ব্যুৰো ৰিপৰ্ট, মাই নিউজ এনি। মা, আজি কিন্তু মিছা মাছৰ মলাইকাৰী। জি আজ্ঞা ৰাজকুমাৰী। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। Everyday spices best.